গুড মৰ্ণিং এণ্ড জে গুৰুদেৱ দ ষ্টুডেণ্টছ টুডে ইন দিছ ক্লাছ উই আৰ গয়িং টু ডিছকাছ এবাউট দ্য প্ৰপাৰ্টিজ অফ ডিভিজন ডেট মিনছ হুৱাইল উই পাৰ্ফৰ্মিং দ্য অপাৰচন ডিভিজন হোৱাট আৰ দ্য ৰুলছ ইট ফল'চ চ' আমি যেতিয়া ডিভিজন কৰোঁ আমি যেতিয়া ডিভিজন কৰোঁ তো ডিভিজনে কেনেকুৱা ধৰণৰ নিয়মসমূহ মানি চলে Hmm. So let's take the first property of division. Div division by one. Hmm. Division by one. So if a number is divided by one, the quotient is the number itself. Okay. That means this property says that if we divide any number by one, উই গেট দ্য এনচাৰ অফ দ্য কুৱেশ্যন এজ ছেইম নাম্বাৰ অৰ্থাৎ যেতিয়া আমি যিকোনো এটা নাম্বাৰক আমি ওৱানেৰে ডিভাইড কৰোঁ ছাপ'জ আমি ফিফটি চেভেন এই নাম্বাৰটো যদি আমি ওৱানেৰে ডিভাইড কৰিছোঁ আমি কি পাম আনচাৰত ওৱান ফাইভ জা ফাইভ ছেভেন উইল কাম ব্ৰিং ডাউন ওৱান ছেভেন জা ছেভেন চ' তোমালোকে গম পোৱা চ' যিকোনো এটা নাম্বাৰক আমি যেতিয়া ওৱানৰে ডিভাইড কৰোঁ আমি ইয়াৰ এন্সাৰ বা ডিভিজনৰ কুৱেশ্যনটো আমি কি পাম ছেম নাম্বাৰটোৱে পাম অ'কে যোনটো নাম্বাৰক আমি ডিভাইড কৰিছোঁ সেই নাম্বাৰটোৱে আমি পাম অ'কে চ' টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ ডিভাইড বাই ওৱান গিফ্ট কুৱেণ্ট টু হাণ্ড্ৰেড ছিক্সটি ফ'ৰ এণ্ড ৰিমাইণ্ডাৰ উইল বি জিৰ' অ'কে এণ্ড থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ফৰ্টি ফাইভ ডিভাইড বাই ওৱান গিফ্ট কুৱেণ্ট থ্ৰী থাউজেণ্ড এইট হাণ্ড্ৰেড ফৰ্টি ফাইভ এণ্ড ৰিমাইণ্ডাৰ ইজ জিৰ' চ' বুজি পালা চ' ইফ আ নাম্বাৰ ইজ ডিভাইডেড বাই ওৱান যিকোনো এটা নাম্বাৰক যদি আমি ওৱানেৰে ডিভাইড কৰোঁ দ্য এনচাৰ অফ দ্য ক ডিভিজন অ কট ইজ দ্য নাম্বাৰ ইটছেল্ফ আমি ডিভিজনটোৰ এনচাৰটো বা কটটো আমি কি পাম কোচেণ্টটো আমি কি পাম ছেম নাম্বাৰ পাম এছ এ এম ইজ ছেম নম্বৰ অ'কে ট' ইউ হেভ টু ৰিমেম্বাৰ ইট ৰিমাইণ্ড ইট দেট হোৱেন এভাৰ উই উইল ডিভাইড এনি নম্বৰ বাই ওৱান উইল গেট দ্য এনচাৰ অফ দ্য ডিভিজন ছেম নাম্বাৰ অ'কে চ' লেটছ গ' টু দ্য ছেকেণ্ড প্ৰপাৰ্টিছ অফ ডিভিজন ডিভিজন বাই চেল্ফ ডিভিজন বাই চেল্ফ মিনছ ডিভাইডিং এ নম্বৰ বাই ইট চেল্ফ অৰ্থাৎ যেতিয়া আমি ছেম নাম্বাৰ আমি ছেম নাম্বাৰক ডিভাইড কৰোঁ If a number is divided by itself, that means at the number of the dummy. Hey, get a number divide hmm. The quotient is equals to zero. That means answer of the co answer of the division will be one. That means if we divide 25 by 25, hmm, we'll get the answer one. Okay. So suppose we are dividing 1 245 divided by টু হাণ্ড্ৰেড ফ'ৰ্টি ফাইভ চ' উইল গেট দ্য কুৱেশ্যন অ দ্য এন্সাৰ অফ দ্য ডিভিজন ইজুকুৱচ টু ওৱান ত' বুজি পালা তোমালোকে যেতিয়া আমি যিকোনো এটা নাম্বাৰক আমি ওৱান চ' ছেম নাম্বাৰ যদি আমি ডিভাইড কৰোঁ আমি এন্সাৰটো কি পাম ওৱান পাম অ'কে চ' এইট হাণ্ড্ৰেড টুৱেণ্টি নাইন ডিভাইড বাইট এইট হাণ্ড্ৰেড টুৱেণ্টি নাইন গিভছ কুৱেশ্যন ওৱান ৰিমাইণ্ডাৰ জিৰ'

বাই জিৰ' ইফ আ নম্বৰ ইজ ডিভাইডেড বাই জিৰ' দ্য ডিভিজন ইট ইজ নট অকাৰ ডেট মিন অৰ্থাৎ আমি জিৰ'ৰেদি আমি যিকোনো নাম্বাৰক কোনো নাম্বাৰক আমি ডিভাইড কৰিব নোৱাৰোঁ ডেট মিনছ উই কান চে ডিভিজন বাই জিৰ' ইজ উই কেন চে ডেট ডিভিজন বাই জিৰ' ইজ নট পচিবল হ'ৰ আনডিফাইণ্ড অৰ্থাৎ আমি জিৰ'ৰে যিকোনো নাম্বাৰক আমি ডিভিজন কৰিব নোৱাৰোঁ ইট ইজ It is not possible. It is not possible to divide any number by zero. So, five divided by zero is not possible, and seven thousand two hundred thirty five divided by zero is also not possible. Hmm. So, suppose twelve divided by zero. So, it is not possible. Okay, division by zero is not possible. So, লেটছ গ' টু দ্য লাষ্ট প্ৰপাৰ্টিজ অফ এডিশ্যন চৰি ডিভিজন ডিভিজন বাই ডিভিজন অফ জিৰ' বাই এ নাম্বাৰ লাষ্ট প্ৰপাৰ্টিজ ডিভিজন অফ জিৰ' বাই অ নম্বৰ যিকোনো এটা জিৰোক আমি যিকোনো এটা নাম্বাৰে আমি এড ডিভাইড কৰিলে আমি কি পাম অ'কে চ' ইফ জিৰ' ইজ ডিভাইডেড বাই এ নাম্বাৰ দ্য কুৱেশ্যন ইজ অলছ' ইকুৱেল টু জিৰ' আচ্ছা যদি আমি জিৰ'ক আমি যিকোনো এটা নাম্বাৰৰে ডিভাইড কৰোঁ আমি তাৰ আনচাৰটো কি পাম জিৰ'য়ে পাম ৰিমেম্বাৰ যদি আমি ছাপ'জ উই আৰ ডিভাইডিং ওৱান হাণ্ড্ৰেড বাই ছৰি ছ'জ উই আৰ ডিভাইডিং জিৰ' বাই ওৱান হাণ্ড্ৰেড জিৰ'ক যদি আমি ওৱান হাণ্ড্ৰেডৰে ডিভাইড কৰিছোঁ তেতিয়া আমি জিৰ' পাম বিক'জ ছাপ'জ জিৰ' ডিছ ইজ জিৰ' উই আৰ ডিভাইডিং জিৰ' ডেট মিনছ হাণ্ড্ৰেড জিৰ' যা জিৰ' অ'কে চ' কুৱেশ্যনটো কি পালোঁ আমি কিউ ইজ ইকুৱেল টু জিৰ' চ' ইফ জিৰ' ইজ ডিভাইডেড বাই এ নাম্বাৰ দ্য কুৱেশ্যন ইজ ইকুৱেল টু জিৰ' চ' জিৰ'ক যদি আমি যিকোনো নাম্বাৰ এটাৰে আমি কি কৰোঁ ডিভাইড কৰোঁ আমি কি কৰোঁ ডিভাইড কৰোঁ আমি আনচাৰটো তাৰ কুৱেশ্যনটো কি পাম জিৰ'য়ে পাম চ' জিৰ' ডিভাইড বাই ফিফটি ছিক্স ইকুৱেলচ টু জিৰ' এণ্ড জিৰ' ডিভাইড বাই চেভেন থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি ফ'ৰ ইজ ইউকুলচ টু zero okay so this properties these properties are very much important whenever you will you will go to re, you will go to divide a number okay so you will be write this properties of division in your copy and learn it